তো গাইস সমুখত দেখিছে ধুনিয়া ধুনিয়া খানা আৰু থাম্বনেল টাইটেল দেখা পাই গমাই পাই গৈছে ভিডিওটো কিয়ৰ ওপৰত হ'ব গৈ আছে এই ভিডিওটো হ'ব গৈ আছে নতুনকৈ খোলা মাইহাং ৰেষ্টুৰেণ্ট হয়তো মাইহাঙৰ নাম আপোনালোকে শুনিছে মাইহাং স্পেচিয়েলি ট্ৰেডিচনেল খানাৰ কাৰণে বহুতেই বেছি ফেমাছ হয় গুৱাহাটীৰ হেঙেৰাবাৰীত আছে বহুত আগতে ভিডিঅ' এটা বনাইছিলোঁ হয়তো আপোনালোকে চাইছিলে আৰু বহুতে খাই পাইছে ট্ৰেডিচনেল খানা ধুনীয়া অসমীয়া থলুৱা খাদ্য মাইহাঙত পাই যায় আৰু আজি মই যিখনত আহিছোঁ এইখন হ'ল 6 মাইলত খোলা মাইহাঙৰ নতুন ৰেষ্টুৰেণ্টখনত আৰু আজি ট্ৰেডিচনেল খানা ট্ৰাই নকৰোঁ কাৰণ এওঁলোকে লৈ আহিছে কেফেটেৰিয়া এখন বেলেগ বেলেগ ধৰণৰ খানা ট্ৰাই কৰিম ট্ৰেডিচনেল খানা নেদেখাৰ কাৰণে আগত দেখাইছিলোঁ আপোনালোকে মাইহাঙৰ কথা গমেই পাই বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে লোকেশ্যনটো জনাই দিছোঁ ক'ত খুলিছে তো গাইছ এইখন দেখিবলৈ পাইছে মাইহাং 6 মাইল ইয়াৰে ফাৰ্ষ্ট ফ্ল'ৰত আছে আৰু এই যিটো ৰোড গৈছে এইটো হ'ল ফলা বাবা ৰোড মই লোকেশ্যনটো মই আপোনালোকক ভালকৈ জনাই দিছোঁ এইটো হ'ল 6 মাইল ব্ৰিজ এইখন 6 মাইল ব্ৰিজ আপোনালোকে দেখিবলৈ পাইছে এইটো আপোনালোকে আহিব পাৰিব গণেশগুৰি ছাইডৰ পৰা যদি আপোনালোকে দিছপুৰ ছাইডৰ পৰা 6 মাইল ব্ৰিজত মানে এনেকৈ যদি আহে তলেৰে আহি পেলাই ইউটাৰ্ণ লৈ ল'ব লাগিব আপোনালোকে আৰু এইফালে পৰা যদি আপোনালোকে খানাপাৰা ছাইডৰ পৰা আহে তলেৰে আহিলে আপোনালোকে ব্ৰিজখন শেষ নহওঁতে এই ৰাস্তাটো পাই যাব আৰু ইয়াৰে ওপৰত ফাৰ্ষ্ট ফ্ল'ৰত আছে মাইহাং লোকেশ্যনটো আপোনালোকে গুগলতো চেক কৰি ল'ব পাৰে লগতে ফোন নম্বৰ দিয়া থাকিব কিবা কনফিউজন হ'লে সুধি ল'ব পাৰে একদম ফাৰ্ষ্ট ফ্ল'ৰত আৰু ফাৰ্ষ্ট ফ্ল'ৰতে আছে মাইহাং ৰেষ্টুৰেণ্টখন আপোনালোকে দেখিবলৈ পাইছে এইবিলাক গেছ ভিতৰলৈকে লৈ যাওঁ আপোনালোকক আৰু সোমাই আপোনালোকে দেখিবলৈ পাব ধুনীয়া জুচ বাৰখন মকটেল বাৰখন আপোনালোকে দেখিবলৈ পাব আৰু তাৰ পৰা ৰাইট ছাইডে যদি চাই আপোনালোকে এনে ধুনীয়া ছিটিং এৰিয়া এটা আছে আৰু মই আপোনালোকক এইখিনিতে জনাই দিওঁ হয়তো বহুতে গম পায় আগতে এটা ভিডিঅ' বনাইছিলোঁ এই মানে এই প্লেচতে আছিলে বেলেগ এখন ৰেষ্টুৰেণ্ট আছিলে সেইখন এতিয়া নাই ইয়াতে নতুনকৈ মাইহাং আহি গ'ল আপোনালোকক জনাই দিওঁ কাৰণ সেইটো বহুতে গম পায় সেইটো কথা কাৰণ সেই ভিডিঅ'টো চাইছিলে যিসকলে তো এতিয়া আহি গ'ল মাইহাং বোলা ভিতৰলৈকে লৈ যাওঁ আপোনালোকক দেখাই আছোঁ তো এইটো হ'ল ইয়াৰে ছিটিং এৰিয়া আৰু ধুনীয়া মই মজা টাইমত ভিডিঅ' বনাই আছোঁ একচুৱেলি দুপৰীয়া বা ৰাতি মানুহ হৈ থাকে মই এতিয়া 7টা-8টামান বজাত ভিডিঅ' বনাই আছোঁ আপোনালোকক দেখাই দিছোঁ এইফালে এটা ধুনীয়া হল এৰিয়া এটা আছে মানে প্ৰাইভেট পাৰ্টি চাৰ্টি আৰু ধুনীয়াকৈ এক্সট্ৰাকৈ আছে দেখাই দিয়া এবাৰ ধুনীয়াকৈ তো এইফালে ধুনীয়াকৈ এইটো এৰিয়াটো আপোনালোকে একদম বুক কৰি ল'ব পাৰে সৰু সুৰা বাৰ্থডে পাৰ্টি বা কিবা পাৰ্টি আৰু যিখন কেফেটেৰিয়া মাইহাঙৰ কথা আপোনালোকে গম পায় একচুৱেলি ট্ৰেডিচনেল খানাৰ বাবে ধুনীয়া থলুৱা খাদ্য অসমীয়া খাদ্য বিভিন্ন ধৰণৰ মাংস মাছ কিন্তু ইয়াতে নতুনকৈ খুলিছে যিখন কেফেটেৰিয়া ইয়াতে আপোনালোকে ইণ্ডিয়ান চাইনিজ খানাও পাই যাব তো মই সেইখন আপোনালোকক দেখাই আছোঁ বোলো ভিতৰলৈকে লৈ যাওঁ আপোনালোকক আহক আৰু লাইটিংটো চাওক কেনেকুৱা ধুনীয়া লাগিছে তো এইখন হ'ল ইয়াৰে কেফেটেৰিয়া আপোনালোকে ধুনীয়া ধুনীয়া খানা পাই যাব মই কিন্তু আজি ট্ৰাই কৰিম ধুনীয়াকৈ কেফে ৰিলেটেড খানাবিলাকে আৰু এই যিখন চকী এইখনত মানে ৰ'ব বহিলো অকণমান আৰু এইডালে বহুত শোভা বৰ্তাই ৰাখিছে এই চকীখনৰ তো ধুনীয়া ইণ্টেৰিয়ৰ আপোনালোকে ধুনীয়া পাৰ্টি বাৰ্থডে পাৰ্টি হৈ গ'ল বাবে যিকোনো ধৰণৰ পাৰ্টি আপোনালোকে ইয়াতে কৰিব পাৰিব লগতে ফ্ৰেণ্ডছ ফেমিলিৰ লগত আহি ধুনীয়া ধুনীয়া খানা খাব পাৰিব আৰু এইখিনিতে জনাই দিয়ক যদিও কেফেটেৰিয়াখনৰ খানা আপোনালোকক দেখাম কিন্তু ইয়াতো মাইহাঙৰ যিখিনি স্পেচিয়েল খানা ইয়াতে পাই যায় তাৰ লগত এইখিনি এডম কৰিছে তো এইটো জনাই দিছোঁ বোলক অৰ্ডাৰ কৰিব লাগে খানা খাব লাগে মই ইয়াতে খাম ইয়াৰে পৰিৱেশটো মোৰ বহুতেই বেছি ভাল লাগিছে তো মই আপোনালোকক জনালোৱে এতিয়া মই ট্ৰাই কৰোঁ চিকেন ড্ৰামষ্টিকৰ পৰা চিকেনৰ এনেকুৱা ভজা মজা পিচ আছে তো এইকেইটা দেখা পাই মানে মই খাবৰ কাৰণে পুৰা এক্সাইটেড হৈ গৈছোঁ প্লেটিংখন দেখিবলৈ পাইছে লগতে আছে এটা ধুনীয়া চাটনি তো বলক এতিয়া ধুনীয়াকৈ খাব লাগে আৰু ইয়াৰ দেখিবলৈ পাইছে একদম পিঁয়াজ চিয়াজ বঢ়িয়াকৈ আছে চিকেনৰ পিছত চাওক তো মাইহাঙৰ মই আগতে ভাত ছাগলী মাংস পাৰ মাংস এইবিলাক খাই পাইছিলোঁ আজি ট্ৰাই কৰি আছোঁ মাইহাঙৰ চাইনিজ খানা তো ধুনীয়া চিকেনৰ পিচ ওপৰত একদম জ্বলা চাটনি এটা আছে মই চাটনিটো লগোৱাই নাই দেখিবলৈ পাইছে এইটো চাগে জ্বলা চাটনিয়ে হ'ব ওপৰত এটা ফ্লেভাৰ আছে জলকীয়া সেইটো পূৰা মুখত লাগি গৈছে যদি আপোনালোকৰ একদম ধুনীয়াকৈ জ্বলা ভাল পায় ন এইটো ট্ৰাই কৰিব পাৰে লগতে চিকেনৰ মজা জুচি পিচ ধুনীয়াকৈ ভাল লাগিছে চিকেন ড্ৰামষ্টিক ট্ৰাই কৰিবা আৰু গৈছে ইয়াৰে মমোকেইটা বহুতেই বেছি ধুনীয়া লাগিছে তো দেখিবলৈ পাই আছে কেনেকুৱা ধুনীয়া চাইজৰ মমো আৰু ভিতৰৰ ষ্টাফিংটো যদি মই আপোনালোকক দেখাই দিওঁ বঢ়িয়া ষ্টাফিং আছে দেখিবলৈ পাইছে তো মমো যিসকলে ভাল পায় আৰু গেছ এইফালে আছে ভাৰ্জিন মহিটো মেংগ' ফ্লেভাৰ আৰু চকো অৰিঅ' চেক যিটো তাত আছে আইচ আৰু আইচ আজি মই খাব নোৱাৰোঁ কাৰণ মোৰ গল আছে খেচ খেচাই তো আজি এই দুটাৰ ভাগ্য আমাৰ কল্যাণে খাব কল্যাণে খাই ৰিভিউ কৰিব তো কল্যাণ অলপ কল্যাণে বেছি ঠাণ্ডা নোখোৱাওঁ তাক কাৰণ মানে এইকেইদিন ঠাণ্ডা খাই খায় খাই খায় মানে গৰমৰ কাৰণে গল তো মই দেখাই দিব লাগে এইবাৰ আটাইতকৈ মানে ওৱান অফ মাই ফেভৰেট বস্তু সেইটো হ'ল তাই দেখিবলৈ পাইছে ফিছ ফিংগাৰ তো ওপৰত ধুনীয়া কৰ্ণফ্লাৱাৰ হেৰিৰ মাজত আছে মাছ
I have a garnishing. So, if you have a fish finger, you can try it. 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 Honey silly potato. But try it. Alu bada. French fry. Real lote, photo lote. All my thunder. I mean, it's too thunder. I mean, it's too crunchy. It's too crunchy. It's too crunchy. Honey flavor. It's too acid. But French fries too. I will order coffee and cocktails. I use this to use pan fry momo. Nice. So, this is a momo lovers. I am not a momo halpa. Eva holy yare noodles. So, moiety at tricorim yare vegetarian noodles. So, after the noodles sky halpai. Manasok. I am a traditional the Habo Parelu. I can top on a traditional got a gome pies and my hanger. Hey, can I have a below? Aro, and it was Chinese canaloa, our traditional hala de Hua, all of Costa or her current wood bush to hack it, wood bush to Habologa, her more video of Nanga Gome Pai Habologa Hoy. So, the ones in all over. When I hack a tabu strip prefer Golum, it about Pisolo Capno traditional to the Hamburu. Nice. Guess it is a hibule pese kulane khayase. Aro kenuka. Mazamuzam. To itu tene bahut beshi refreshing hoy. Ma aji khabo naralu because mane eta ice diya ase. Ma apnalok jonalwe. Aro mul golto lob khes khesai ase. Tomar kenuka besha ko phalke ko dia. Ekdom refreshing aro goromot etia higine etu khai dile aro pura monson hat pori jabo. Hat pori jabo neki. Wa. To oti honkale next video log pam description check koribo. Bye bye.